এভরিওয়ান, মই মন্দিৰা আৰু আজি এটা ভিডিঅ' লৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ আৰু এই ভিডিঅ'টো মই ভাবোঁ মোক এজন ক্লায়েণ্টে কৈছিলে যে এইটোৰ ওপৰত প্লিজ কিবা এটা বনাই দিবা আৰু স্পেচিয়েলি এই ভিডিঅ'টো আমাৰ ছোৱালীবোৰৰ কাৰণে বহুত বেছি উপকাৰী বুলি মই ভাবোঁ আৰু লগতে নট অনলি গাৰ্লছ এই ইটছ এপ্লিকেবল ফৰ অল বয়জ গাৰ্লছ লেডিজ এণ্ড জেণ্টলমেন অ'কে চ' এতিয়া কথাটো হ'ল শিৱলিংগ শিৱলিংগত পূজা কৰা যায় পানী দিয়া যায় গাখীৰ দিয়া যায় চাউল দিয়া যায় চেনি দিয়া যায় বহুতে চুগাৰ কেন দিয়ে বহুতে হালধি দিয়ে বেলেগ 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 ধৰণৰ বস্তু দি পেলাই পূজা কৰা যায় কিয় ৰিজন বিহাইণ্ড অ'কে চ' আপোনালোকে যদি শিৱলিংগত গাখীৰ দিয়ে আৰু আপোনালোকৰ যদি ৱেষ্টটো হ'ল যে দীঘায়ু হওক লাইফটো যাতে দীঘলীয়া হওক কেতিয়াবা এনেকুৱা হয় ন কিছুমান ফেমিলিৰ মানুহবিলাক অলপ কম এজতে ঢুকাই যায় হয়নে নহয় তো তেনেকুৱা সময়ত আমাৰ এটা ভয় সোমাই যায় মনত যে পিছৰ জেনেৰেশ্যনটোৰ কি হ'ব বা কাৰোবাৰ যদি বেমাৰ আজাৰ হৈ থাকে তেতিয়াও ভবা যায় যে কি হ'ব ভালে ভালে দিনকালবোৰ যাবনে নাই চ' তেতিয়া যদি আপোনালোকে দীঘায়ুৰ কাৰণে আপোনালোকে যদি গাখীৰ শিৱলিংগত ঢালে তেনেহ'লে আপোনালোকৰ সেই ৱেষ্টটো ফুলফিল লগতে দিয়া যায় হানি লগতে দিয়া যায় হানি এইটো কিন্তু এটা বেলেগ দেই ছেকেণ্ড টিপটো কৈ আছোঁ যে আমি শিৱলিংগত বহুতে হানি দিয়ে কিয় কাৰণে আপোনালোকৰ যদি শৰীৰ সুস্থ হৈ থকা নাই বা ফেমিলিত যদি আপোনালোকে দেখিছে যে এটাৰ পিছত এটা বেমাৰ আজাৰ এনেকৈ মানে এনি টাইম হেল্থ ৰিলেটেড ইছ্যু যদি আপোনালোকে ফেচ কৰি আছে তেনেহ'লে আপোনালোকে শিৱলিংগত হানি দি পেলাই পূজা অৰ্চনা কৰিব বাকী চাকি ধূপ ফুল চুল যি দিয়ে দিব পাৰে মানে বেছিকেলি যেনেকৈ গাখীৰ দিয়ে তেনেকৈ আপোনালোকে হানি দিব লাগিব ঠিক আছে থাৰ্ড আপোনালোকে যদি মা লক্ষ্মীৰ ব্লেছিংছ পাব বিচাৰে মা লক্ষ্মীৰ আশীৰ্বাদ বিচাৰে তেনেহ'লে আপোনালোকে শিৱলিংগত দিব লাগিব চন্দনৰ মানে চন্দন লেপি পেলাই আপোনালোকে শিৱলিংগত পূজা কৰিব লাগিব ঠিক আছে তাৰপিছতে যদি ঘৰখনত টকা পইচা লগতে যদি ফেমিলিৰ মানুহখিনি হেপিনেছ বিচাৰিছে তেনেহ'লে আপোনালোকে শিৱলিংগত দিয়ক চুগাৰ কেন মানে গন্নেকা ৰস কুঁহিয়াৰৰ ৰস আনি পেলাই ধুনীয়াকৈ ঢালি দিব পাৰে ঠিক আছে পূজা কৰিব পাৰে মানে তাৰপিছতে যদি আপোনালোকে বিচাৰে যে মোৰ এনিমিবিলাক অলপ কমি যাওক ঘৰখনত অলপ ভালকৈ কাম বনবিলাক যাতে হওক তেতিয়াহ'লে আপোনালোকে কৰিব পাৰে মিঠাতেল মিঠাতেল অকণ দিব পাৰে ঠিক আছে তাৰপিছতে আপোনালোকে দিব পাৰে গৰু গাখীৰ স্পেচিয়েলি গৰু গাখীৰ দিব পাৰে ল'ৰা ছোৱালীৰ সুখ শান্তিৰ কাৰণে আমাৰ যে কেতিয়াবা কৰ্মফল বুলি যে আমি কওঁ কৰ্মটো বেয়া কৰিলে কৰ্মফলটো বেয়া হয় তো সেই হাওবিলাক বা সেই বস্তুবিলাক যাতে অকণমান কমে তাৰ কাৰণে আৰু ল'ৰা ছোৱালী যাতে চাকৰি বাকৰি বা হেপিনেছৰ কাৰণে ল'ৰা ছোৱালীৰ হেপিনেছৰ কাৰণে আপোনালোকে গৰু গাখীৰ দিব পাৰে ঠিক আছে লগতে যদি হালধি মানে নেক্সটটো দেই লগতে কৈ দিওঁ কনফিউজ হৈ নাযাব চব বেলেগ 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 টিপছ আৰু যদি আপোনালোকে শিৱলিংগত হালধি দি পেলাই পূজা অৰ্চনা কৰে হালধি দি পেলাই পূজা কৰে তেনেহ'লে বিয়া বাৰুৰ কাৰণে বহুত বেছি ভাল লগতে শত্ৰু আঁতৰাবৰ কাৰণে আপোনালোকে খেজুৰৰ ৰস দি পেলাইও শিৱলিংগত পূজা কৰিব পাৰে লগতে বহুত মানুহৰ আজিকালি মানে মেণ্টেলি বহুত বেছি ডিষ্টাৰ্বড হৈ থাকে ডিপ্ৰেশ্যন হয় ষ্ট্ৰেছ হয় বহুত বেছি মেণ্টেল পিচটো নাথাকে তো আপোনালোকে গংগা জল অলপমান লৈ পেলাই শিৱলিংগত ঢালি দিব আৰু লগতে আপোনালোকে শিৱলিংগত দিব পাৰে চাউল বহুতে প্ৰপাৰ্টি ল'ব বিচাৰে ন ধন সম্পত্তি এই বস্তুটো বিচাৰোঁ ন আমি চবে চ' এইটো উইছৰ কাৰণে চাউলটো যদি আমি দিব পাৰোঁ বহুত বেছি ভাল লগতে আমি শিৱলিংগত দিব পাৰোঁ তিল তিল দি যদি আপুনি পূজা কৰে তেনেহ'লে আপোনালোকৰ এই আমি পাপ কৰোঁ যে আমি চবেই ক'ৰবাত নহয় ক'ৰবাত পাপ হয় ন আমাৰ চ' সেই পাপবিলাকৰ খণ্ডন হয় এতিয়া এই গোটেইখিনি আপোনালোকৰ ৰিলেশ্যনশ্বিপ বিয়া বাৰু টকা পইচা চাকৰি বাকৰি ল'ৰা ছোৱালী এই গোটেইখিনি মই ক'লোঁ কিন্তু মই ফিল কৰোঁ মই যেতিয়া শিৱলিংগত গাখীৰ ঢালোঁ নাজানো
ভাল বেয়া বুলি মই কাৰোবাৰ শিকি পেলাই কৰা নাই, মইতো নিজে কৰোঁ। শিৱলিংগত অলপমান গাখীৰ ঢালোঁ, গোটেই গাখীৰৰ পেকেটটো বা গোটেই এক লিটাৰ গাখীৰ বা আধা লিটাৰ বা এপোৱা গাখীৰ ঢালি নিদিওঁ, অলপমান দি নিজৰ পূজা অৰ্চনা কৰোঁ যে ধন্যবাদ তুমি যে মোক সুখত ৰাখিছা, সুস্থ কৰি ৰাখিছা, মোৰ ফেমিলিটোক টকা পইচা সবফালৰ পৰা যে হেপিনেছ কৰি ৰাখিছা তাৰ কাৰণে থেংক ইউ এটা দিওঁ। আৰু তাৰপিছত যদি কিবা উইচ থাকেতো ডেফিনেটলি কয়ে। আৰু বাকীখিনি গাখীৰ মই ওচৰে পাঁজৰে যদি কোনোবা বাচ্চা থাকে বা নহ'লে যদি কুকুৰ চুকুৰ যদি থাকে মই তেওঁলোকক খাবলৈ দি দিওঁ। নাজানো ক'ৰবাত কিবা যদি ভুলো আছে কিবা আছে, বাট মোৰ অন্তৰখনে মোৰ ভাল লাগে। কেতিয়াবা সেই গাখীৰৰ পেকেটটো মই বান্ধি কুন্ধি লৈ আহোঁ, কাৰণ ওচৰত কেতিয়াবা নাপাব পাৰোঁ, তো বেলেগ জেগাতো যদি তেনেকৈ মই পাওঁ তো তেওঁলোকক মই খাবলৈ দিওঁ। চ' আপোনালোকৰ ইচ্ছা কি কৰে, বাট মই মোৰটো ক'লোঁ। বাকী এইখিনি আপোনালোকে ফ'ল' কৰিব, এইখিনি আপোনালোকে দিব পাৰিব আৰু ভাল ৰিজাল্ট পাব। থেংক ইউ।